এয়া গাড়ী আহি গ'ল ডিফু। আপোনালোকে বহুতে সুধি থাকে যে মই মোৰ পৰা পোৱালিটো আপোনালোকে কেনেকৈ পাব। এয়া হ'ল গোলাঘাট জাতীয় বিদ্যালয়। মই আজি যিখিনি পোৱালি দিছোঁ সেইখিনি পোৱালি কিবা প্ৰব্লেম পাইছে নেকি? বন্ধুসকল, বৰ্তমান আহি আছোঁ মই চিলনী জান আহি আছোঁ। মানে আমি পোৱালি পঠাবলৈ লগীয়া হৈ আছে ডিফু এগৰাকী বাইদেউক আজি কেইমাহমানৰ আগত মই পোৱালি পঠাইছিলোঁ, 300-400 এনেকুৱাই পঠাইছিলোঁ। তাৰপিছত আজি আকৌ মই বাইদেউ 600 পোৱালি বুকিং কৰি থৈছিলে। এইফালে পিছত পোৱালি আছে, পোৱালি পেকিং কৰি পেলাই আহি আছোঁ। এতিয়া বাজিছে 6:30। মানে আমাৰ ডিফুৰ যিখন গাড়ী মানে আমাৰ গোলাঘাট টাউনৰ পৰা নাই। মই তাৰ কাৰণে কি কৰিব লাগে, হয় ৰঙাজান, নহয় আপোনাৰ আহিব লাগে মই চিলনীজানৰ পৰা ডাইৰেক্ট কাইটাংলঙৰ চিলনীজানত আহিব লগা হয়। চিলনীজানৰ পৰা ডিফু গাড়ী আছে। গতিকে এটা চিলনীজানৰ এটা ডিষ্টেঞ্চ যথেষ্টখিনি হয় মোৰ গোলাঘাটৰ পৰা, মানে গোলাঘাট টাউনৰ পৰা। এনেইতো আমাৰ চব পোৱালি আমি কি কৰোঁ গোলাঘাট টাউনৰ পৰা পঠাওঁ, কিন্তু যিহেতু চেষ্টা কৰোঁ, বহুত আশাৰে আমাৰ বহুত পালক বন্ধুৱে বা বহুতে ফোন কৰে যে কিবা কৰি আপুনি পোৱালিটো দিয়ক। তো তেতিয়া ইমানখিনি কষ্ট কৰিব লগা হয়। ৰাতিপুৱা মোটামুটি 3:30 বজাতে উঠিছোঁ, উঠি কমপ্লিট পেকিং চেকিং কৰি এইফালে আহি আছোঁ। এতিয়া বৰ্তমান চিলনীজান, এইটো নাম্বৰ হাবিৰ আমাৰ পৰিৱেশ। এতিয়া ৰাতিপুৱাৰ গৈ আছোঁ। মানে আচলতে আমাৰ বোকাখাট টাউনৰ পৰা আৰু এখন গাড়ী আহে ডিফু, কিন্তু সেইখন গাড়ীত মই আজিলৈকে পোৱালি পঠোৱা নাই। আৰু সেইখন ৰঙাজান পায় 7টা 5 বা 10ত। কিন্তু এতিয়া গৰমৰ ছিজন যিহেতু আমি পোৱালিখিনি কাষ্টমাৰক যিমান পাৰোঁ সোনকালে দিবৰ কাৰণে চেষ্টা কৰোঁ। আৰু এতিয়া চিলনীজানৰ যিখন গাড়ী এখন মোটামুটি 7টামান বজাত চিলনীজানৰ পৰা ওলাই যায়। তেতিয়া নাই বুলি 1 ঘণ্টাৰ এটা মানে ডিষ্টেঞ্চ আছে। আৰু মোৰো যিহেতু ছোৱালীৰ স্কুল ডিউটি আছে, আকৌ মই 8:30 বজাত একদম মানে মই ঘৰৰ পৰা 8টা বজাত ওলাবই লাগে। 8:30 বজাত মই আকৌ আহি পেলাই আমাৰ হামদৈ জাতীয় বিদ্যালয় পাবহি লাগে। এইটো পাই গ'লোঁ অলৰেডি চিলনীজান। এয়া হ'ল আমাৰ চিলনীজানৰ পৰিৱেশ। এয়া গাড়ী আহি গ'ল ডিফু। বেকা হ'লে দিগদাৰ হ'ব, খালি কেছটো যে বেকা হ'লে অকণ প্ৰব্লেম হ'ব। এটা কেছ 3-4টা কেছ ভিতৰতে নে 10টা চব মিলাই 10টা, মানে তেনেকুৱা আছে 9টা, এটা 10টা। যিহেতু গাড়ীত উঠাই দিলোঁ 9টা বজাত ISBT পাই যাব ডিফু, খুব সোনকালে পাই যাব, টেনশ্যন নাই। মই কাষ্টমাৰক আপোনাৰ বাইদেউ এগৰাকীক মই ধুনীয়াকৈ মই চব পঠাই নাম্বাৰ চাম্বাৰ পঠাই মেলি চব ক্লিয়াৰ। আৰু এতিয়া বৰ্তমান ৰিটাৰ্ণ হৈ আছোঁ মই নাম্বৰ হাবিত। মানে আমাৰ আকৌ ঘৰ গৈ আছোঁ। 7টা বাজিলে এতিয়া, সময় কেইটা বাজিছে 7:02। গতিকে আকৌ ঘৰ গৈ সোনকালে পাবগৈ লাগিব যিহেতু। আৰু মোৰ লগত এইফালে বৰ্তমান আছে আমাৰ এয়া মোৰ কৃষ্ণ দেই, আৰু মই মৰমতে এটাক আলু বুলি মাতোঁ। আৰু ই যথেষ্টখিনি মোক সহায় কৰি থাকে। ৰাতি যেটা বজাতে নহওক আমি পোৱালি পেকিং কৰাৰ পৰা ধৰি গোটেইখিনি কিন্তু ই সহায় কৰি থাকে এনেকুৱা গোটেইখিনি কামতে। আৰু আপোনালোকে বহুতে সুধি থাকে যে মই মোৰ পৰা পোৱালিটো আপোনালোকে কেনেকৈ পাব। আচলতে কি চাওক, পোৱালি মই নাম্বাৰ মানে ক'তো দিয়া হোৱা নাযায়, কাৰণ আগত বহুত নাম্বাৰ দিছিলোঁ। তো যথেষ্টখিনি ফোন আহে, কেতিয়াবা ৰেচপণ্ড কৰিব নোৱাৰিলে বহুতে কমেণ্ট কৰে, বেয়া পায়। গতিকে ময়ো নিজে কামত থাকোঁ। এতিয়া চাওক আপুনি, মই 3টা বজাত 3:30 বজাত মই উঠিছোঁ, উঠিয়ে পেকিং চেকিং কৰি পেলাই মই ইয়াত ডাইৰেক্ট চিলনীজান আহিছোঁ। যিটো ডিষ্টেঞ্চ যিসকলে গম পায় এইটো ভাল ধৰণে গম পায়, মোটামুটি 20-25 কিলোমিটাৰমান মই আহিছোঁ মানে চিলনীজানত গাড়ী উঠাবৰ কাৰণে। এতিয়া আকৌ মই ৰিটাৰ্ণ গৈ আছোঁ। ৰিটাৰ্ণ গৈ পেলাই মই ঘৰ পাম 8টা বজাত। আকৌ মই ছোৱালী স্কুল নিব লাগিব। তাৰ মাজত আকৌ এতিয়া মই মুৰ্গী ধৰাৰ এটা প্লেনিং আছে, য'ত 10 কেজি মুৰ্গী গোলাঘাট টাউনত দিব লাগে। তেনেকুৱা ধৰণৰ সমস্যা আহি আকৌ ধৰি লওক দিনটো মোৰ সবাহত আজি অকণমান সময় দিব লাগিব, যিহেতু গাঁৱৰ যিটো সবাহ আমি। গতিকে এনেধৰণে সময় থাকোঁতে কিছুমান ধৰি লওক ফোন ৰেচপণ্ড কৰিব পৰা নাযায়। গতিকে তাত আপোনালোকে বেয়া নাপাব অলপো, মানে যিমান পাৰোঁতো মই ৰেচপণ্ড কৰোঁ, যিমান পাৰোঁ মই মানে ৰিপ্লে কৰিবৰ কাৰণে চেষ্টা কৰি থাকোঁ। তাতে কি হৈ যায়, যথেষ্টখিনি হোৱাটছএপ কমেণ্টটো থাকে বা ৰিপ্লে থাকে বা ভিডিঅ' কমেণ্ট থাকে, ভিডিঅ' মানে ডাইৰেক্ট ফোন থাকে, সকলোখিনি মানে মেনেজ কৰাটো অকণমান মানে সম্ভৱ হৈ নাযায়। আৰু আপোনালোকক মই
আপোনালোকক মই এটা নাম্বাৰ দিছোঁ য'ত আপোনালোকে অনলি হোৱাটছএপ কৰিব তো হোৱাটছএপত আপোনালোকে লগালগ ৰিপ্লাই নাপালেও ৰিপ্লাইটো মই দিয়াৰ চেষ্টা কৰিম মানে কথাটো হ'ল সেইটো নাম্বাৰত আপুনি হোৱাটছএপ কৰিব খালি আপুনি এই মাহত আপুনি মোৰ পৰা লোকেল মুৰ্গী পোৱালি হওক বা হাঁহৰ পোৱালি মানে নাপাব বুলিয়ে কৈছোঁ হাঁহৰ পোৱালি লাষ্টৰ এটা বেষ্ট অলপ আছে বুকিং হ'বৰ কাৰণে হাঁহৰ পোৱালিটো লোকেল পাতি হাঁহটো এনে প্ৰায় বুকিং ফুলফিল হৈ আছে গতিকে এনেকৈ যিখিনি আমাৰ ৰেগুলাৰ আগৰ কাষ্টমাৰ সেইখিনিয়ে ৰিটাৰ্ণ আকৌ পোৱালি বিচাৰি আছে যেনেধৰণে আপোনালোকক বাইদেউক মই আজি 2 মাহ বা 3 মাহৰ আগত মই পোৱালি পঠাইছিলোঁ তেতিয়া কমকৈও লৈছিলে এইবাৰ আকৌ 600 পোৱালি অৰ্ডাৰ দিছে ঠিক তেনেকৈ আমাৰ যিসকল ৰেগুলাৰ কিছুমান কাষ্টমাৰ হৈ গৈ আছে যিসকলক মই পোৱালি তেনেকৈ বেচ বাই বেচ দি থাকিবলগীয়া হৈ আছে গতিকে পোৱালিয়ে যিসকলে বুকিং কৰিছে তেখেতসকলক আমি একদম টাইম টু টাইম বা কেতিয়াবা 2 দিন লেট হয় কাৰণ জিঅ' লগা বস্তুৰ ওপৰত আমি ব্যৱসায় কৰি আছোঁ 100% পোৱালিটো কিন্তু আপোনালোকে পোৱাটো চিয়'ৰ আৰু ভাল পোৱালি এটা দিবৰ কাৰণে চেষ্টা কৰি আছোঁ ধৰি লওক প্ৰত্যেককে কাৰণ এজন পালকে বা যদি পোৱালিটো ভাল নাপায় তেতিয়াহ'লেতো কেতিয়াও ছেকেণ্ড টাইম অৰ্ডাৰটো নিদিয়ে আজি বাইদেউৰ ক্ষেত্ৰতে মই কৈছোঁ তেখেতেতো কেতিয়াও ছেকেণ্ড টাইম আপোনাৰ অৰ্ডাৰ নিদিলে হয় ইমান সৰহকৈ পোৱালি গতিকে এইখিনিয়ে কথা আপোনালোকক মই হোৱাটছএপ নাম্বাৰটো কৈ দিছোঁ 8638673651 অনলি হোৱাটছএপ কৰিব কিন্তু ফোন কৰিব ৰেছপন্স নাপাব পিছত আপোনাক ধৰি লওক ৰেছপন্স যদি নাপায় তেতিয়াহ'লে আপুনি আকৌ মোক ভিডিঅ'ৰ তলত বা এনেই নৰ্মেলি বেয়া নাপাব মানে নক'ব যে আপুনি ফোনটো মানে কৰিব নোৱাৰিলোঁ বুলি অনলি হোৱাটছএপহে কৰিব কিন্তু দেই তাতে মই আপোনাক দেৰি হ'লেও মই ৰিপ্লাই কৰিবৰ কাৰণে চেষ্টা কৰিম বন্ধুসকল এতিয়া সময় বাজিছে চাওক 8:35 8:36 দেখিছেনে এয়া হ'ল গোলাঘাট জাতীয় বিদ্যালয় স্কুল ডিউটি শেষ কৰিছোঁ আকৌ 1:15 বজাত ছুটি দিব তো বন্ধুসকল এতিয়া বৰ্তমান মই উপস্থিত হ'লোঁ আমাৰ নামঘৰত যি দুদিনীয়া কাৰ্যসূচীৰে আমাৰ পানী তোলা বৰসবাহৰ কাৰ্যসূচী বৰ্তমান চলি আছে আৰু এয়া হ'ল আমাৰ দিহা নামৰ পৰিৱেশ আপোনালোকক ভিডিঅ'টোৰ যোগেদি অকণমান দিহা নামৰ পৰিৱেশ দেখাওঁ বুলি ভাবিছোঁ অকণমান চাওক বাইদেউ আপোনাৰ অকণ ধুনীয়াকৈ পৰিচয়টো দিয়কচোন মোৰ নাম পূৰ্ণিমা ৰাভা মই কাৰ্বি আংলং ধনচেৰি সমষ্টিৰ হয় গাঁও নাগাজাং কিমান দিনৰ আগত মোৰ পৰা পোৱালি লৈছিলে মই লৈছিলোঁ জানুৱাৰী মাহত সেইখিনি পোৱালি আপুনি কেনেকুৱা পালে ৰিজাল্ট কেনেকুৱা পাইছে ভালেই পালোঁ মানে মই এনেই প্ৰেক্টিকেল মানে এনেই শিকা নিচিনা লৈছিলোঁ মানে যে কিনা দানা নোখুৱাই পেলাই মানে এনে ঘৰুৱা দানা হেৰি কৰি পেলাই মানে লাষ্টত সেনেকুৱা কৰিয়ে মই ডাঙৰ কৰিছিলোঁ আৰু ভালে পালোঁ একো হোৱা নাই সেইখিনি মুৰ্গী আছে নেকি আপোনাৰ সেইখিনি আছে আপোনাৰ সেইখিনি মুৰ্গী আছে নেকি কেইজনীমান আছে মানে মই কণী পাৰিম কণী সিহঁতক হেৰি কৰি পেলাই তাৰপিছত আৰু পোৱালি জগাম বুলি কেইটামান থৈ দিছোঁ আৰু আচ্ছা তো এতিয়া আপোনাৰ এতিয়া মোৰ যিখিনি পোৱালি দিছোঁ মই আজি যিখিনি পোৱালি দিছোঁ সেইখিনি পোৱালি কিবা প্ৰব্লেম পাইছে নেকি নাই একো নাই পোৱা প্ৰব্লেম চব ঠিকে আছে চব ঠিকে আছে এইবাৰ কেইটাত পুৰা হেল্ডি আছে একোৱে হোৱা নাই মানে আগৰ যোৱাবাৰৰ কেইটাহে মানে এনে কেইটামান উইক পোৱালি আছিলে সেইকেইটা এনেই 5টামান আছিলে আৰু হয় এনে এইবাৰ নাই চব কেইটা মানে ঠিকে আছে চব ঠিকে আছে তো পোৱালিটো পোৱাতটো আপোনাৰ একো অসুবিধা হোৱা নাই নাই পোৱা একো পোৱা নাই ঠিক আছে বাৰু দিয়ক তেতিয়া